ইমান কষ্ট সহ্য কৰিও হাঁহি থাকিব জানা। সঁচাকৈ ইমান সুখী নে? মোৰ বাহিৰটোহে দেখিছা, ভিতৰটো দেখা নাই। দেখিলে বুজি পাবা মই মানুহৰ আগত হাঁহো আৰু ৰাতিৰ এন্ধাৰত চকুলোবোৰ মুছো। তই মোৰ ভাগ্যত আছ নে নাই নাজানো, কিন্তু মা দেউতাৰ পিছত তোকে বিচাৰোঁ। কথা দিছোঁ তোক, পৃথিৱীখন তোৰ বিপক্ষে থিয় হ'লেও মই তোৰ সপক্ষে থিয় দিম। জীৱনত যিমানে ধুমুহা নাহক কিয় তোৰ হাতত হাত ধৰি জীৱনটো আগুৱাই যাম। অলপ দিন দেৰি হ'ব তোক নিজৰ কৰা, কিন্তু কথা দিছোঁ তোক কেতিয়াও আনৰ হ'ব নিদিওঁ। ভাল পাবলৈ প্ৰতিশ্ৰুতি নালাগে হাজাৰটা শপত হাই। সঁচা প্ৰেমৰ প্ৰমাণ দিবলৈ ভাল পাবলৈ লাগে এখন সঁচা অন্তৰ, য'ত মূল্যৰ কিনা বেচা নহয় আন্তৰিকতাৰ, য'ত অজুহাত নহয় ব্যস্ততাৰ। ভাল পাবলৈ নালাগে নিৰ্দিষ্ট কাৰণ, লাগে মাথো দুখন সঁচা হৃদয়, য'ত মৰমৰ অভাৱ নহয়। ভাল লগাবোৰ এনেকুৱাই, কেতিয়াবা মোবাইলৰ ৰিংটনটো ভাল লাগে যেতিয়া কোনো বিশেষজনৰ নাম তাত জিলিকি উঠে। কেতিয়াবা মিছা কথাবোৰ ভাল লাগে যেতিয়া তাত কাৰোবাক হেৰুৱাৰ ভয় থাকে। কেতিয়াবা আকৌ কোনোবাই জোকালেও ভাল লাগে যদিহে তাত কোনো বিশেষজনৰ নাম লুকুৱাই থাকে। আৰু ভাল লাগে যেতিয়া তেওঁ গুড নাইট বুলি মেছেজটো দিয়াৰ অলপ পাছতে আকৌ মেছেজ দিয়ে, ঐ শুলাই নে, মিছ ইউ। সঁচাকৈ তেতিয়া বহুত বেছি ভাল লাগে আৰু তেনেকুৱা লাগে যেন আজীৱন তেওঁৰে হৈ ৰম।